So hello everyone, as again I'm here with Sweta, so web series also to so dia amar good girl like that ha like that good and as in mulo kada se dress na mare ale mo tak so poriya hako and baki girl ha mobile to to ya lismita any vlog banai sir to এইখিনি আছে বাকী ইয়াতে কেমেৰা চেমেৰা বহুতকেইজন দাদা আছে লাইট চাইট ইয়াতে চলি আছে চ' আমি যাম এজন দাদাজনৰ নাম কি আছিলে বৰলাঘাট যে আছিলে কেৰপা বুলিয়ে জানো তো দাদা আছে চাওঁ দেখাই দিম বাৰু গোটেইকেইটাকে এতিয়া চ' ডালিং টিকলা টিকলা লাগিছে তো বাকী যাওঁ আৰু বেছি টাইম নকৰোঁ কাৰণ মানে কি কথা ক'লে এনেকৈ বেছি কথা ক'লে প্ৰব্লেম হয় তো যিখিনি পাৰোঁ দেখাম অকণমান চ' ইয়াতে শ্বট লৈ আছে এজন দাদাজন ডাইৰেক্টৰ চ' তাই শ্বট হ'ল হৈ গ'ল তোমাৰ কেন অ'কে দাদাক চবেইটো চিনিয়ে পায় এতিয়া গোবিন্দা হয় কেৰপা আছিলে ন সেই চিৰিয়েলখনৰ নাম তো কেৰপা দা আজি মই ফাৰ্ষ্ট টাইম লগ পাইছোঁ দাদা আজি বাৰু বেংকৰ মেনেজাৰে হৈছে থেংক ইউ এনেকৈ মানে কি ইমানখিনি অভিজ্ঞতা থকা মানুহৰ পৰা তাৰে মানে সঁচাকৈ মনটো বহুত ভাল লাগে তো যাওঁ এতিয়া শ্বুট কৰিম চলি আছে চ' নাও এগেইন শ্বুট আৰম্ভ হ'ব হৈছে সি যে পূৰা বৰপেটাত এণ্ড কৃষ্ণ আমি শ্বুটৰ কাৰণে ৰেডি এণ্ড চ' আমি এতিয়া কণ্টিনিউ কৰিম চ' আমাৰ শ্বুটিং আধা আধি হ'ল বাৰু বাট ষ্টিল আমি ভাত খাব গৈ আছোঁ আমি প্লেট ভৰাই ভৰাই ভাত খাম এইটো আমাৰ নাৰীয়ে নাৰীয়ে গৈ কি কি পাব একেবাৰে এতিয়া ভাতৰ লগত কি আছে গম পাইছানে নাই ভাতৰ লগত গাহৰি আছে তাৰ হেপি হৈছে মই মই কি খাম তুমি মাছ খাবা কাৰণে মাছ আছে চ' যিহেতু শ্বুটিঙত চবে বিজি থাকে ইমান আৰু ডিষ্টাৰ্ব নকৰোঁ বাট ৰিহাৰ্চেল চলি আছে আমাৰ কেৰপাক চ' এতিয়া সুধিছে তাক আমাৰ ক্ৰিউ এজন ডাইৰেক্টৰ নাও বাবাই দিম চাগে চাৰিওফালে লাইট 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 একদম পূৰা গৰম লাগিছে অকল এইটো ৰুমে ঠাণ্ডা আৰু এইটো ৰুমে পূৰা নিৰল চ' মেবি যদি চান্স পাওঁ মানে যদি টাইম এনেকৈ চিটুৱেশ্যন মিলে কৰি দিম বাট যদি চান্স নাপাওঁ এইটোৱে লাষ্ট ভিডিঅ' বাবাই আমাৰ শ্বুটিঙৰ এতিয়া লাষ্ট এণ্ডিং হৈ আছে দাদাজনে একদম মাৰি গ'লে মেবি হিৰো হিৰোইন দাদা ফেচটো দেখুৱা দাদা ফেচটো দেখুৱা নাই ঢাকিয়ে আছে
মোটাটো লাগিছে কটা হোসিয়ার তো মোটা তাই লগাইছে হিরোইন মানে এটাই মরিল এটা ময়ো হাঁচাত দিও কেক হয়ে উঠেছে।